ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ক্ৰেজি বয়েজ গুৱাহাটী। মই মনজিত। আজি আপোনালোকৰ আগত মই মটৰ ভেহিকল এক্ট 2019ৰ বিষয়ে যিবিলাক নতুন ৰুল হৈছে এইবিলাকৰ বিষয়ে ডিছকাছ কৰিম, আপোনালোকক জনাবলৈ চেষ্টা কৰিম। চ' এইবিলাক চৰকাৰে নতুনকৈ আৰম্ভ কৰিছে কাৰণ আমাৰ যিবিলাক বৰ্ধিত হাৰত এক্সিডেণ্টবিলাক হৈ আছে তাৰ ৰোধ কৰিবৰ কাৰণে। চ' আপুনিও যদি বাহন চলায়, মটৰচাইকেল চলায়, চ' এইবিলাক ৰোল মানি চলাওক। চ' চাওঁ আহকচোন আজিৰ এই নতুন এক্টত কি আছে। চ' আমাৰ নতুন এমেণ্ডমেণ্টবিলাক, যদি আমি উইদাউট হেলমেট আমি যদি ড্ৰাইভ কৰোঁ তেনেহ'লে 1000 চাৰ্জ আছে, চালান আছে, যদি নেকি আগতে অনলি 200 আছিলে। আৰু 3 মাহৰ কাৰণে আমাৰ লাইচেঞ্চ আমাৰ কেঞ্চেল হ'ব পাৰে। ট্ৰিপল ৰাইডিঙত আমাৰ 1000 এতিয়া নতুন এমেণ্ডমেণ্ট বিলৰ মতে আছে, চাৰ্জ আছে, যোনটো নেকি আগতে আমি 100 দিলেই হ'ল। আৰু যদি আমি ট্ৰেফিকৰ যোনবিলাক ছিগনেল আছে সেইবিলাক যদি আমি নেমানো, ৰুল যদি ভংগ কৰোঁ, তেনেহ'লে 5000 আমাৰ চালান হ'ব পাৰে। চ' আগলৈ আমি সাৱধানেৰে চলোৱাটো কৰ্তব্য আমাৰ। আৰু ড্ৰিংক এণ্ড ড্ৰাইভ, যিটো নেকি আজিকালি এক্সিডেণ্ট কমাবৰ কাৰণে আমি চৰকাৰে দেখা গৈছে যে চৰকাৰে এইটো 10000 আমাৰ চালান কটা দেখা গৈছে। চ' যিবিলাক আগতে আছিলে অনলি 2000 rupees। আমাৰ অভাৰ স্পীড ভেহিকেলবিলাক যদি অভাৰ স্পীড চলোৱা দেখা যায় তাৰ কাৰণে আমাৰ চালান আছে 2000 rupees। আৰু যদি আমি উইদাউট ছিট বেল্ট ড্ৰাইভ কৰোঁ তেনেহ'লে 1000 আমি চাৰ্জ, আমি ফাইন ভৰিবলগীয়া হ'ব পাৰে। আৰু আমি গাড়ী চলাই থাকোঁতে মোবাইল ফোন ইউজ কৰিলে 5000 আমি চালান ভৰিবলগীয়া হ'ব পাৰে। চ' আৰু যদি কোনোবাই যদি ডেঞ্জাৰ ড্ৰাইভিং কৰিছে আৰু ধৰা পৰিছে তেনেহ'লে তাত আমি 5000 আমি পেনাল্টি ভৰিব লাগে। ইমাৰ্জেঞ্চি ভেহিকেলক যদি আমি ৰাস্তা নিদিওঁ তেনেহ'লে 10000 আমি পেনাল্টি ভৰিব পাৰোঁ, ভৰিবলগীয়া হ'ব পাৰে। আমাৰ যদি গাড়ীৰ ইঞ্চুৰেঞ্চ নাই তেনেহ'লে 2000 rupees আমি পে'মেণ্ট ফাইন ভৰিব লাগিব। আৰু বিল যোনবিলাক নেকি নাবালক তেওঁলোকে যদি ড্ৰাইভিং কৰে 25000 আমি ফাইন ভৰিব লাগিব, আৰু গাৰ্জেনক 3 মাহ পৰ্যন্ত জেল হ'ব পাৰে। আৰু যদি লাইচেঞ্চ নাথাকে গাড়ী চলোৱা হয় তেনেহ'লে 5000 rupees আমাৰ ফাইন ভৰিবলগীয়া হয়, আৰু উইদাউট পাৰ্মিটত আমি 10000 rupees ফাইন ভৰিবলগীয়া হ'ব পাৰে। চ' এয়াই আছিলে নতুন এমেণ্ডমেণ্ট বিল। প্লিজ ছেভ, ড্ৰাইভ ছেভ।